Shakespeare, তেওঁ বিভিন্ন তেওঁ অডিয়েন্সত যি বেলেগ বেলেগ শ্ৰেণীৰ মানুহ থাকে, সেই বেলেগ বেলেগ শ্ৰেণীৰ মানুহৰ কাৰণে মানুহৰ আবেদন আবেদন আবেদনশীল হোৱাকৈ, এপিলিং হোৱাকৈ তেওঁ নাট লিখিছিলে, নাটক লিখিছিল। তেওঁ নাটকত ধৰক ইভিনে আনলাগে এখন ট্ৰেজেডিত কিং লিয়েৰ বা হেমলেট এনেকুৱা সাংঘাতিক আমি এনেকুৱা কিছুমান চৰিত্ৰ পাওঁ, যেনেকৈ কিং লিয়েৰৰ ফুল চৰিত্ৰ বা হেমলেটৰ গ্ৰেভ ডিগাৰ চৰিত্ৰ, এনেকুৱা কিছুমান চৰিত্ৰ পাওঁ যিবিলাক চৰিত্ৰৰ যোগেদি পাতলীয়া হাস্যৰসৰ কৰা হৈছে। কিয়? কাৰণ শ্বেক্সপিয়েৰ জানে যে তেওঁৰ যিসকল শ্ৰোতা দৰ্শক অডিয়েঞ্চ, সেইসকলৰ মাজত এনেকুৱা কিছুমান মানুহ আছে যি একেবাৰেই নিৰক্ষৰ, একেবাৰে শিক্ষা দীক্ষা নোহোৱা, তেওঁলোকে মেজৰিটি সেই সময়ত। আৰু তেওঁলোকে কিন্তু সকলো সময়তে ছিৰিয়াছ চিন চাই ভাল পাব, সেইকাৰণে শ্বেক্সপিয়েৰ নাটক হাস্যৰসৰ সৃষ্টি হোৱাকৈ ক্লাছ চৰিত্ৰ সংযোগ কৰিছিলে। আৰু লগে লগে যথেষ্ট ধৰণৰ বহু আমি আমি দেখিবলৈ পাওঁ। কিন্তু তাৰ বিপৰীতে আমি শংকৰদেৱৰ নাট পৰিৱেশনৰ ক্ষেত্ৰত কি দেখিবলৈ পাওঁ? কাৰণ শংকৰদেৱে নাটক লিখিলে সকলো কাৰণে, যেতিয়া ধৰণে দেখুৱাব লাগে তেওঁ সকলো শ্ৰেণীৰ মানুহৰ কথা মনত ৰাখি তেওঁ ভাওনা কৰিছিলে। আৰু সেইকাৰণে আমি কি পাওঁ যে আমি তেওঁৰ নাটত আমি শ্বেক্সপিয়েৰৰ নাটকৰ নিচিনাকৈ আমি ব্যংগ চৰিত্ৰ নাপাওঁ, ক্লাউনছ নাপাওঁ। কাৰণ শংকৰদেৱে জানে যে যি নাটকত কৃষ্ণই বা ৰামেই প্ৰধান চৰিত্ৰ, সেই নাটক ক্লাউনছ বা বহুৱা চৰিত্ৰ দিয়াটো উচিত নহ'ব, সেই তেনেকুৱা চৰিত্ৰই নাটৰ গাম্ভীৰ্য নষ্ট কৰিব পাৰে। তেওঁ জানে নাট্যকাৰ হিচাপে, এট দি চেম টাইম তেওঁ নাটত কিছুমান হাস্যৰস দিব লাগিবই, নহ'লে সকলো শ্ৰেণীয়ে নাট ভাল নাপাব। যে এই বিষয়ে মই নিজে কোৱাতকৈ এজন চৰিত্ৰে কি কৈছে মই সেইটোকে পঢ়িছোঁ আপোনালোকৰ আগত, যে শংকৰদেৱে নাট এইধৰণে ৰচনা কৰিছিলে, তেওঁ ভাওনা এইধৰণে কৰিছিলে যাতে সেই সময়ত সকলো শ্ৰেণীৰ মানুহেই উপভোগ কৰিছিলে। এইখানে লিখিছে চৰিত্ৰজনে, সপ্তৰসে নাটকক ৰচনা কৰই শুনিওক সপ্তবিধ ৰসৰ অন্নয়, গায়ন বায়ন হবে সভা জয় কৰে, সূত্ৰ নাট্য বিধিৰে লোকৰ মন হৰে, পণ্ডিতে বুজিবে শ্লোক ৰচনা, গীত অৰ্থ বুজিবে ক দ্বিজ সভ্য জনা, ব্ৰজাৱলী ভাষা ক বুজিবে গ্ৰামী লোক, চুমুখা দেখিবে ক যত অজ্ঞ লোক। অৰ্থাৎ অজ্ঞ লোক যিসকল হৈছে সাধাৰণ মানুহ, নিৰক্ষ মানুহ, একো নাজানে, তেওঁলোকৰ কাৰণে চুমুখা মুখা আছিলে। চু মানে হৈছে গোটেই শৰীৰটো ঢাকি পেলাই দেখুওৱা মুখা। আমি দেখিছিলোঁ ৰাৱণৰ মুখা, দমুৱে ৰাৱণৰ মুখা, এনেকুৱা মুখা সেই সময়ত সাজিছিলে আমি সৰু থাকোঁতে, যে যিটো মুখাই গোটেই মানুহজনক ঢাকি ৰাখে, সেইবিলাক চু। গতিকে চু মুখা সভাৰ মানুহে ভাল পায়, শ্লোক দিছিলে পণ্ডিতৰ কাৰণে, গায়ন বায়ন সকলোৱে ভাল পায়, সূত্ৰধাৰী নৃত্য সকলোৱে ভাল পায়। কিন্তু এই হাস্যৰসৰ কথা নাই, যে হাস্যৰস কেনেকৈ সৃষ্টি কৰিছিলে মই থ্ৰুতে কওঁ, যে আমি হাস্যৰসিক আমি কোনো ধৰণৰ হাস্য ব্যংগ চৰিত্ৰ নাপাওঁ, কিন্তু নাটত থকা উচ্চ শ্ৰেণীৰ চৰিত্ৰৰ যোগেদিয়েই শংকৰদেৱে অতি কৌশলেৰে হাস্যৰসৰ সৃষ্টি কৰিছিলে। উদাহৰণস্বৰূপে দুখন নাট, ৰুক্মিণী হৰণ আৰু ৰাম বিজয়। ৰুক্মিণী হৰণ নাটত যেতিয়া কৃষ্ণ ৰুক্মিণীৰ বিয়া সম্পন্ন কৰিবৰ কাৰণে স্বয়ং ব্ৰহ্মা স্বয়ং অ স্বয়ং ব্ৰহ্মাই
ब्रह्मा स्वयं ब्रह्मा है पुरुष हिसाब से कृष्ण की विवाह होम होम सम्पन्न करने कारण और मुखचंदिकार समय जैसे रुक्मिणी मुख देखी पुरुष रुक्मिणी सौंदर्य इमान विभू हो पड़े इमान कब ना कब ना जो माटित लुटी खा पड़े संकट भाषा से मते रुक्मिणीक रूप निरीखी ब्रह्मा माटि लुटि परल अर्थात रुक्मिणी रूप देखी ब्रह्मा माटित लुटी खा पड़ जो ब्रह्मा पुत्र नारदे कैसे हे पिता ष्ठ हव ष्ठ हव उहि तुहार व्यवहार नुह यह कि हास्यकर कथा हम जो ब्रह्मार निचना जेको एजन मुनि पुरोहित और स्वयं पुरोहित विवाह होम कार्य नवविवाहित रूप देख पे माटि लुटी खा ठीक एक दृश्य आज राम विजय सीतार रूप देख पे बेदनिधि सीधरण लुटी खा ठीक एक बिल्कुल हास्यरस और ततको एक उन्नत हास्यरस से मैं उदाहरण दूँ जैसे बेदनिधिक पे कृष्ण रुक्मिणी नगर आए वायु वायु ऊपर जहाँ ऊपर ठीक आजिकाल एरोप्लेन निचिना ऊपर वायुवेगे उड़ाजहाज रथ वायुवेगे ऊपर आई कृष्ण रथ और इफाले बेदनिधि साधारण निचे दरिद्र ब्राह्मण तेनेकुवा रथत केतिया उठा ना गति के रथर बेगत रथर ऊपर ढलि पड़े कब ना गल अज्ञान हो गल और अज्ञान हो गई पे कृष्णक चीन नोपा हल कृष्ण आहे तू के तुम कौन मैं तुम देखो चीनी पा ना इतना कृष्ण कैसे जो आपुन इतना अज्ञान हो पड़े आसलते मैं कृष्ण अपना आम अमुक गई आसो गति के दृश्य तो कारण जदि यू ऊपर रथेरे गई देश माटित देखुआ सांकेतिक प्रतीकर जुगे गति के दृश्य तो देखी एनेकण क्या मानू नहब श्रोतर मजद जी नोहक थको पारे तक मैं ये कब खुश जो शंकरदेवे शेक्सपियरको एश बस आगते एने परिस्थिति सृष्टि करे जीवर जुगे हास्यरस हास्यरस उभनदी हुई और सही हास्यरस रस सकुए पान पारे और अपना प्रत्येक जाने जो आम भारतीय नाट शंकरदेव रस प्रधान रस किंतु पश्चिमी नाट रस प्रधान नमी सभी विषय ना जाऊँ गति के शंकरदेव नाट यह लिखी जाते सप्तरस सकोबा आम जी सप्तरस अष्टरस सतविधे हमको आठविधे हमको नविधे हमको सकोधरण रस नाटर जुगे नाटर चरित्र जुगे प्रकाश पाए सको धर्म और सको श्रेणी श्रोता दर्शक जाते भावना चाय अर्थात नाटर परेशन चाय आमोद लाभ पे कि आमोद लाभ कर एकधरण बाणी उपाय एकधरण उपदेश उपाय उपदेश कि शंकरदेव एने आहे सभासद लोक सभासद लोक मानने समझा ऑडियंस मानने ओ मेम्बर्स अब द ऑडियंस प्लीज लिसन एंड सी शुन हा देख हा शुन यू जस्ट नॉट ओनली सी बट ऑल्सो लिसन यू सी एंड लिसन टू व्हाट आई एम सेइंग सी एंड लिसन टू व्हाट द कैरेक्टर्स आर सेइंग सी एंड लिसन टू व्हाट दिस पार्टिकुलर सॉन्ग इज सेइंग What is that? जे आटको शेष कथा शांत शांत रस अर्थात प्रेम प्रीति क्रोध काम सको भेद स्थान उपस्थित हो जो आम सको शांत रस पाँ शांत रस मानने आम सको सन्तुष्ट ऑल आर सेटिस्फाइड कारण आम देखिल सकोरे मूलते हुई भक्ति और भक्ति जुगे दिए भगवानक उपासना कर मजेदी आम लोक सेवा
অর্থাৎ মানুহ উপাসনা করব পারো এনেকটা বস্তু শঙ্করদেব নাটত আমি পাও যেটু শেক্সপিয়র নাটত নাই কারণ শেক্সপিয়র নাটক সম্পূর্ণ মানবমুখী সম্পূর্ণ সমাজমুখী শঙ্করদেব নাট মানবমুখী সমাজমুখী নহয় ধর্মমুখী ভক্তিমূলক হলেও মই ইতিমধ্যে কৈছোঁই যে তেওঁ নাটত কিছুমান বস্তু পোৱা যায় যিবিলাক বস্তু সেই সময়ৰ পরিপ্রেক্ষিতত ইউনিক মই ইউনিক শব্দটো কৈছোঁ অনুপম যার কোনো উপমা নাই যার কোনো তুলনা নাই গতি শেষত মই এইটোৱে কওঁ যে যেতিয়া আমি শঙ্করদেব বা শেক্সপিয়ার এই দুইজনের রচনাৱলী নাটক নাট পরিবেশন আমি অধ্যয়ন করো আমি এই কথাটোৱে মনত ৰাখিব লাগিব যে দুইজনেই অতি বিশিষ্ট নাট্যকার বিশিষ্ট শব্দটো যথেষ্ট নহয় তেওঁলোক আশ্চর্যজনকভাৱে প্ৰতিভাধৰ আৰু মই ভাবো যে শঙ্করদেৱে শেক্সপিয়ৰ নিচিনাকৈ এখন মুক্ত সমাজ পোৱা হলে তেওঁ সমাজখন মুক্ত নহয় বা কবি নাট্য নাট্যকার হিসাবে মুক্ত চিন্তা কৰিব পৰা হলে মুক্ত নহয় কারণ তেখেত সীমাবদ্ধ কিহৰ দ্বাৰা সীমাবদ্ধ ভক্তি ধর্ম বাণীর দ্বারা তা কৃষ্ণ চরিত্র মই যদিও তেওঁ মানবতাবাদী যদিও তেওঁ মানব রূপটো দেখুৱাইছে কিন্তু এটা বিশেষ পর্যায়ত তেওঁ সেইটো পার হৈ যাব নোৱাৰে কারণ ঘপকা তেওঁ মনত পড়ে অ মই বেছি কৰিছোঁ নেকি কৃষ্ণটো ভগবান গতিকে এটা সময়ত তেওঁ ৰৈ দিবলগীয়া হয় তেওঁ মোৰ এনেকুৱা এটা ধাৰণা হয় যদি শঙ্করদেৱ ভক্তি ধর্মৰ দ্বাৰা বা কৃষ্ণ ধর্মৰ দ্বাৰা সীমিত নহলহেঁতেন তেতিয়াহলে তেওঁৰ গীতসমূহ বৰগীতসমূহ বা অন্য গীতসমূহ বা নাটসমূহ আমি হয়তো অন্য ৰূপত পালোহেঁতেন মই এতিয়াও মই কল্পনা কৰি চাওঁ যদি সেই সীমাবদ্ধতা শঙ্করদেৱ নাথাকিলেহেঁতেন তেতিয়া তেওঁৰ হাতত ৰুক্মিণী সত্যভামা শশী শশী মানে ইন্দ্ৰৰ পত্নী শশী কৃষ্ণ এই চৰিত্ৰসমূহ আমি কি ৰূপত পালোহেঁতেন মই কিমান মই কলো ইতিমধ্যে সময় হৈছে যিটো মই নাজানো সেইটো প্ৰসঞ্জিতে ক'ব পাৰিব প্ৰসঞ্জিত হয় ছাৰ আপুনি ক'ব পাৰে ছাৰ আচ্ছা ঠিক ধন্যবাদ গতিকে সামৰণি কৰাৰ আগতে গতিকে এই কথাটো মই এইটোকে ক'ব খুজিছো যে শঙ্করদেৱ আৰু শেক্সপিয়াৰ এইখিনি কথা তেখেতসকলৰ বিষয়ে এইখিনি কোৱাৰ পিছত মই এইটোকে আকৌ ক'ব খুজিছোঁ যে আমি এই কথা মনত ৰাখিব লাগিব যে দুইজন নাট্যকাৰেই সম্পূৰ্ণ ভিন্ন পৰিৱেশত নাট ৰচনা কৰিছিল সম্পূৰ্ণ ভিন্ন বিষয়বস্তু ভিন্ন চৰিত্ৰ ভিন্ন ভাষা ভিন্ন ভৌগোলিক অৱস্থিতি ভিন্ন ঐতিহাসিক কাল তৎসত্ত্বেও আমি দেখিছো যে শঙ্করদেৱৰ নাট ভাওনা এনেকুৱা এক কলা যি কলাক আমি মাল্টি আমি আমি ওৱান ঠিক আমি ওৱান ডাইমেনশ্যনেল বুলি ভাবিব নালাগে বহুতে কয় এইটো এইটো ওৱান ডাইমেনশ্যনেল মাত্ৰ ইয়াত ধৰ্মহে ভক্তি ধৰ্মৰ প্ৰচাৰ কৰা হয় চৰিত্ৰবিলাক এনেকুৱা ধৰণৰ সেইটো নহয় আমি ভালকৈ চিন্তা কৰিলে আমি ইতিমধ্যে দেখিছোঁৱেই তেওঁ চৰিত্ৰসমূহ কৃষ্ণৰ ধৰণে এটা চৰিত্ৰ বা ৰুক্মবীৰৰ দৰে এটা চৰিত্ৰ ৰুক্মিণী সত্যসমাৰ দৰে এটা চৰিত্ৰ এইবিলাক মাল্টি ডাইমেনশ্যনেল চৰিত্ৰ যদিও আমি শেক্সপিয়াৰৰ কিং লিয়েৰ হেমলেট বা ক্লিঅ'পেট্ৰা এইবিলাকৰ লগত আমি ৰিজাব নোৱাৰোঁ তথাপিও আমি ক'ব লাগিব যে এই সময়ৰ পৰিপ্ৰেক্ষিতত শঙ্করদেৱ যথেষ্ট আগবঢ়া কিন্তু আমি দুইজনের নাট আলোচনা করতে আমি কোনো পর্যায়ে আবেগী হব নালাগিব
আমি বস্তুনিষ্ঠ হব লাগিব, আমার দৃষ্টিভঙ্গী বুৰঞ্জী ভিত্তিক হব লাগিব, আৰু কিছু ক্রিটিক্যাল হব লাগিব। এইখিনিকে কই মই পুনৰ কওঁ যে শেক্সপিয়াৰ যি ধৰণে ইংৰাজী নাটকক বিশেষ এটা গতি প্ৰদান কৰিলে, বিশেষ গতি। তেওঁ নিজে হয়তো ক'ব পৰা নাছিলে যে তেওঁ নাটকে এনেধৰণৰ ব্যাপক গতি লাভ কৰিব। আপোনাকলে যে তেওঁ শেক্সপিয়াৰে ঘাইকৈ নাটক লিখিছিলে দুপইচা অৰ্জন কৰিবৰ কাৰণে। নাটক যিমানেই জনপ্ৰিয় হয় সিমানে তেহেঁতলৈ পইচা আহিব, চিন্তা কৰা নাছিলে। তেওঁ বিখ্যাত হ'ম বুলি নাটক লিখা নাছিলে। তেওঁ যে ইমান বিখ্যাত হ'ল তেওঁ পিছত গমেই নাপালে, কাৰণ তেওঁ জীৱিত কালত তেওঁ সিমান বিখ্যাত হোৱা নাছিলে। বিখ্যাত হ'ল পিছত, কাৰণ মই আগতে কৈছিলোঁ তেওঁ জীৱিত কালত বহুতে তেওঁক ককৰ্থনা কৰিছিলে, তাৎচিল্য কৰিছিলে, দুই একৰ বাহিৰে, তেওঁৰ দুই এক বন্ধুৰ বাহিৰে। কাৰণ তেওঁ জীৱিত কালত তেওঁ গোটেই নাটসমূহ একগোট হোৱাই নাছিলে। কিন্তু আমি জানো যে যদিও শংকৰদেৱৰ জীৱিত কালত চৰিত ৰচনা হোৱা নাছিলে, যদিও শংকৰদেৱৰ প্ৰথম চৰিতসমূহ ত্ৰিছ চল্লিছ বছৰ পিছতে, তেখেতৰ মৃত্যুৰ ত্ৰিছ চল্লিছ চল্লিছ বছৰ পিছতহে ৰচিত হৈছিলে, কিন্তু আমি এটা কথা জানো যে শংকৰদেৱৰ জীৱিত কালকে তেখেতক মহান ব্যক্তি হিচাপে, মহাপুৰুষ, মহাপুৰুষ নহয় স্বয়ং মহাপুৰুষ মাধৱদেৱেই তেখেতক ঈশ্বৰ অৱতাৰ বুলি ভাবিছিলে। তেখেতে কৈছিলে তেখেতৰ ভটিমাত যে জু হৰি মাৰলক অংশ, জু হৰি মাৰলক অংশ, শংকৰতাকেই অংশ। কিন্তু একে সময়তে কৈছে তেখেতৰ কবিত্ব সুদূৰ প্ৰসাৰী, তেতিয়াই কৈছিলে মাধৱদেৱে, তেতিয়াই মাধৱদেৱে কৈছিলে যে শংকৰদেৱৰ কবিত্ব, এই কবিত্বত তেখেতৰ নাটকৰ প্ৰতিভাও সোমাই পৰিছে। সেই সময়ত নাটক কবিতা বুলিয়েই ভাবিছিলে। গতিকে শংকৰদেৱে, তেখেতে মাধৱদেৱে তেতিয়াই কৈছিলে শংকৰদেৱ জীৱিত কালতেই যে শংকৰদেৱৰ কবিত্ব সুদূৰ প্ৰসাৰী। কিন্তু শেক্সপিয়াৰৰ কবিত্ব, তেখেতৰ মহত্ব কিছু পিছতে সুদূৰ প্ৰসাৰী হ'ল। আৰু যদি শংকৰদেৱে শেক্সপিয়াৰৰ নিচিনা এটা ভাষাত লিখিলহেঁতেন, হয়তো শংকৰদেৱো এতিয়া শেক্সপিয়াৰৰ নিচিনাকৈয়ে বিশ্ববিখ্যাত হ'লহেঁতেন। সেইটো এতিয়া এতিয়ালৈকে হোৱা নাই। কিন্তু সকলোৰে কৰ্তব্য, আমি যিসকলে কিছু অধ্যয়ন কৰিছোঁ, যিসকলে আনুষ্ঠানিক শিক্ষা লৈছোঁ, যিসকলে শেক্সপিয়াৰ পঢ়িছোঁ, যিসকলে শংকৰদেৱ পঢ়িছোঁ বা ভাওনা চাইছোঁ, এইটো সকলোৰে কৰ্তব্য যে শংকৰদেৱৰ নাটৰ যি মহত্ব, যি গুৰুত্ব, যি বৈশিষ্ট্য, এইখিনি যেন অসমৰ গাঁওসমূহত, সত্ৰসমূহত, নামঘৰসমূহত কেৱল পূজা পাতলৰ বস্তু হৈ নচলে, এইখিনি যেন বাহিৰলৈ যায়, অসমৰ চাৰিসীমাৰ বাহিৰলৈ যায়, ভাৰতবৰ্ষৰ বাহিৰলৈ যায়, সকলোৱে যাতে গম পায় যে আজিৰ পৰা 500 বছৰ আগতে, শেক্সপিয়াৰৰ আগতে অসম নামৰ ভাৰতবৰ্ষৰ এটুকুৰা জেগাত এনেকুৱা এজন কবি নাট্যকাৰ জন্ম হৈছিলে যি এনেধৰণৰ নাট ৰচনা কৰিছিলে, এনেধৰণে নাট পৰিৱেশনৰ চিন্তা কৰিছিলে। পুনৰ কওঁ যে শংকৰদেৱে শেক্সপিয়াৰৰ নিচিনাকৈ, শেক্সপিয়াৰ যি ধৰণে ইংৰাজী নাট্য সাহিত্য চহকী কৰি থৈ গ'ল, শংকৰদেৱো সেইধৰণে অসমীয়া নাট্য সাহিত্য তথা ভাৰতীয় নাট্য সাহিত্য চহকী কৰি থৈ গ'ল। এইখিনিকে কৈ দুয়োজন নাট্যকাৰক পুনৰ স্মৰণ কৰি আৰু দুয়োগৰাকী পণ্ডিত ডক্টৰ বাণীকান্ত কাকতি, প্ৰফেচৰ কৃষ্ণকান্ত সন্দিকৈ, দুয়োগৰাকী পণ্ডিতক স্মৃতিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি আৰু কৃষ্ণকান্ত সন্দিকৈ বিশ্ববিদ্যালয়ৰ লগত জড়িত সৰুৱতীকে তথা সকলো অংশগ্ৰহণ কৰিকে মোৰ ধন্যবাদ জ্ঞাপন কৰি মোৰ বক্তৃতা সামৰিছোঁ। ধন্যবাদ। ধন্যবাদ ছাৰ। আপুনি দুজন, গোটেই পৃথিৱীৰে দুজন বিখ্যাত নাট্যকাৰ শংকৰদেৱ আমাৰ অতি আপোন, আৰু শেক্সপিয়াৰ, যদিও তেওঁলোকৰ মাজত 100 বছৰৰ এটা ডিফাৰেঞ্চ আছে, কিন্তু আপুনি আপোনাৰ বক্তৃতাত তেওঁলোকৰ বাস্তৱিকতা, তেওঁলোকৰ বস্তুনিষ্ঠতা, তেখেতৰ সাদৃশ্য, তেওঁলোকৰ দুজনৰ মাজত থকা সাদৃশ্য, বৈসাদৃশ্য আদিৰ ওপৰত যি বিতংভাৱে
আপুনি আজি আমাৰ আগত নিজৰ বক্তৃতা প্ৰদান কৰিলে সেইটোৰ পৰা সেই বক্তৃতাটোৰ পৰা আমি নিশ্চিতভাৱে বহুখিনি উপকৃত হৈছোঁ বিশেষকৈ আমাৰ মাজত উপস্থিত থকা যিসকল গৱেষক গৱেষিকাসকল আছে তেওঁলোকে নিশ্চিতভাৱে নতুন নতুন দিশ লগতে আমি অভিজ্ঞ সমাজ আমি আছোঁ আজি আমাৰো গৱেষণাৰ বহুকেইটা বাট মুকলি হোৱাৰ নিচিনা লাগিছে আপুনি আৰু এইটোও কৈছে শংকৰদেৱে কি ধৰণে এক ধৰণৰ সমতা বা গণতান্ত্ৰিক দিশ এটাৰ ওপৰত মানৱমুখী দিশ এটা লৈ আগবাঢ়িছিল আৰু তাৰ লগতে শ্বেক্সপিয়াৰৰ হয়তো সেইটো সেই ধৰণৰ এটা পচিবিলিটি নাছিল যে তেওঁ তেনেকুৱাকৈ এটা দৃষ্টিভংগী এটা ল'ব পাৰিব কাৰণ তেতিয়া ক্লাছ কনচিয়াছনেছ এটা খুব ডাঙৰ ইছ্যু আছিল বুলি আমি জানিব পাৰোঁ যিয়ে নহওক আপুনি আপোনাৰ এই স্মাৰক বক্তৃতাটো বাণীকান্ত কাকতি মেমৰিয়েল লেকচাৰ হিচাপে আপোনাৰ এই বক্তৃতাতকৈ হয়তো আৰু বেলেগ ইয়াতকৈ ভাল এটা টপিক হয়তো আৰু দ্বিতীয় এটা হয়তো হ'ব হ'ব নোৱাৰিলে হয় গতিকে আপোনাক ধন্যবাদ লগতে মই আমাৰ বোধেৰে এইটোৱে হয়তো আমাৰ বিশ্ববিদ্যালয়ত হোৱা নাটকৰ ওপৰত হোৱা বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা মানে আমি আয়োজন কৰা এইটোৱে চাগৈ প্ৰথম বক্তৃতা অনুষ্ঠান গতিকে ধন্যবাদ আৰু লগতে আপোনাৰ ছাৰ যি আজীৱন আপুনি নাটকক লৈ যি ধৰণে গৱেষণা কৰি গৈছে তাৰ এটা উৎকৃষ্ট উদাহৰণ আজি আপোনাৰ এই বক্তৃতাটোৰ মাজেৰে আমি দেখিবলৈ পাইছো গতিকে আপোনাৰ ওপৰত আমি চিৰকৃতজ্ঞ হৈ ৰলো ছাৰ আমি শলাগৰ হৰাই আমি আগবঢ়াম তাৰ আগতে অতি চমুকৈ আমাৰ ডিন ষ্টাডি চেণ্টাৰ আৰু আমাৰ ইতিয়াৰ ডিন একাডেমিক ইনচাৰ্জ আমাৰ দিব্যজ্যোতি মহন্ত ছাৰ আমাৰ মাজত উপস্থিত আছে তেওঁক অতি চমুকৈ দুআষাৰ কবৰ কাৰণে অনুৰোধ জনালো ধন্যবাদ ডক্টৰ প্ৰসঞ্জিৎ দাস ছাৰৰ এই গোটেই ভাষণটোৰ ওপৰত মতামত দিয়াৰ ধৃষ্টতা নাই কাৰণ ছাৰে আজীৱন ইংৰাজী সাহিত্য চৰ্চাৰ লগতে অসমৰ সত্ৰ সংস্কৃতিৰ ওপৰতো ছাৰে তেখেতৰ অধ্যয়ন চলাই আছে মই ব্যক্তিগতভাৱেও ছাৰক কেইবাবাৰো পাইছোঁ কিন্তু এই কথাখিনিক ছাৰে বৰ সুন্দৰভাৱে কৈছে আমি দেখিছোঁ যে দুটা সময় ব্যৱধানটো আছেই তাৰ লগে লগে প্ৰযুক্তিৰ ব্যৱধানো নথকা নহয় দুইজনৰ ক্ষেত্ৰত আৰু এটা কথা যে শংকৰদেৱৰ জন্মৰ ঠিক দুবছৰৰ পিছতেই যদিও গুটেনবাৰ্গত প্ৰিণ্টিং প্ৰেছ আৱিষ্কাৰ হৈছিল কিন্তু অসমলৈ সেই ধৰণৰ যিটো লিখিত পুথি বা এই ধৰণৰ বস্তু অহা নাছিলে কাৰণ সাঁচিপাতৰ প্ৰচলনতহে চলি আছিলে আৰু সেই সময়ত ধৰক 1096 মানৰ পৰা সম্ভৱ অক্সফৰ্ডত শ্ৰেণীসমূহ হ'বলৈ আৰম্ভ কৰিছিলে কিন্তু তেতিয়া আমাৰ শংকৰদেৱে পঢ়িছিলে টোলত গতিকে তেনেকুৱা ধৰণৰ এটা ডাঙৰ কথা আৰু এটা কথা যে শংকৰদেৱৰ গোটেই জীৱন চৰ্চা তেওঁ যিখিনি কৰিছিল গোটেই বস্তুটো আছিল জনসাধাৰণক শিক্ষিত কৰি ঈশ্বৰমুখী কৰি এটা উন্নত জীৱনলৈ লৈ যোৱাৰ প্ৰৱণতা আৰু তেওঁ গোটেই কাম কাজত তেওঁ একমাত্ৰ এজন নাট্যকাৰ বা এনেকুৱাই নহয় তেওঁ কলা কৌশলৰ দ্বাৰাও মানুহক কেনেকৈ আগুৱাই নিব পাৰে সেই প্ৰৱণতা এটাও শংকৰদেৱৰ আছিল কাৰণ শংকৰদেৱে যেতিয়া চিহ্ন যাত্ৰা পথ ৰচনা কৰিছিল সেই সময়ত তেওঁ খোল বনাবৰ কাৰণে কপিলী পাৰৰ মাটি আনি নিজে খোলৰ ডিমা সাজি খোল বাদ্য তেওঁ তৈয়াৰ কৰিছিল যিটো আমি তাল চিবাল যিটো তালৰ কথা কওঁ তাল শংকৰদেৱে নিজে কৰাই পেলাই আনি পেলাই সেইবিলাক তাত ব্যৱহাৰ কৰিছিল গতিকে শংকৰদেৱ আচলতে যিটো প্ৰযুক্তিগতভাৱেও শংকৰদেৱৰ বহুতখিনি সীমাবদ্ধতা আছিলে সেইবিলাকৰ মাজেদিও তেওঁ কামবিলাক কৰিব বিচাৰিছিল যদিও সেই সময়ত ভাৰতবৰ্ষত আমি তক্ষশিলা নালন্দা বিক্ৰমশিলা বিশ্ববিদ্যালয়ৰ কথা আমি পাওঁ কিন্তু সেইবিলাকৰ পদূলি গচকিবলৈ শংকৰদেৱে পোৱা নাছিলে তেওঁ যি শিকিছিলে সুদীৰ্ঘ কাল তেওঁ ভ্ৰমণ কৰি বিভিন্ন ঠাইৰ পৰা সেই সমলবিলাক গোটাই আনি পেলাই তেওঁ ঈশ্বৰমুখী জনসাধাৰণক ঈশ্বৰমুখী কৰাৰ লগে লগে জনসাধাৰণৰ জীৱনশৈলী জীৱনচৰ্যা যাতে ওপৰলৈ যাব পাৰে সেই ধৰণৰ তেওঁ কাম কৰিছিল আৰু এটা কথা শ্বেক্সপিয়াৰৰ জীৱনলৈ হয়তো এনেকুৱা ভাবুকি অহা নাছিল যিটো ভাবুকি শংকৰদেৱৰ জীৱনলৈ আহিছিল আৰু তেওঁ প্ৰতি সময়তে বিভিন্ন যুদ্ধ বিগ্ৰহ বা তেওঁ পলাই ফুৰিবলগীয়া হৈছিল নৰনাৰায়ণৰ ৰাজসভাত তেওঁ থাকিব লগা হৈছিল এই গোটেইবিলাকৰ মাজতো তেওঁ কোনো ধৰণৰ ক্লাছ ডিভিজন নৰখাকৈ গোটেই সমাজক আগবঢ়াই নিবৰ কাৰণে চেষ্টা কৰিছিল আমি আৰু বেছি নকওঁ ছাৰে যিমানখিনি কথা ক'লে তাতেই আমাৰ গোটেই সমলখিনি সোমাই আছে খালি মই এজন বিশ্ববিদ্যালয়ৰ সাধাৰণ কৰ্মচাৰী হিচাপে ছাৰলৈ এটা অনুৰোধ আজি যিখিনি কথা ছাৰে ক'লে সেইখিনি যদি সুন্দৰভাৱে লিখিত ৰূপত আমাক বিশ্ববিদ্যালয়লৈ দিয়ে
তেনেহলে আমাৰ কাৰণেও বা আহি থকা প্ৰজন্মৰ কাৰণেও এইটো এটা বৰ মূল্যৱান এটা লিখা লিখনি হ'ব। গতিকে মই ছাৰক অনুৰোধ কৰিম যাতে ছাৰে এই বস্তুখিনি দিয়ে, আৰু এইখিনিকে মই কৈ ছাৰৰ মই সুস্বাস্থ্য কামনা কৰিছো, ভগৱানে ছাৰক ভালে ৰাখক, আমাৰ বিশ্ববিদ্যালয়ৰ ছাৰ আকৌ আহিব লাগিব, এইখিনিকে কলো। ধন্যবাদ, মই সকলোকে নমস্কাৰ জনাইছো। ধন্যবাদ ছাৰ। এতিয়া আমি আমাৰ সন্মানীয় পঞ্জীয়ক মহোদয় অৰূপ চৌধুৰী ছাৰক শলাগৰ শৰাই আগবঢ়াবলৈ অনুৰোধ জনালো, আৰু শলাগৰ শৰাইৰ পিছতেই আমাৰ অনুষ্ঠানটোৰ ইতি পৰিব। ছাৰ, শ্ৰদ্ধেয় উপাচাৰ্য মহোদয়, অডিবল হয় ছাৰ, হয়, উপস্থিত সুধীবৃন্দ, আজি পুনতেই বাণীকান্ত কাকতি সোঁৱৰণী বক্তৃতা প্ৰদান কৰা অধ্যাপক পোনা মহন্ত ছাৰলৈ বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা আমাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আজি ৰাতিপুৱাটো তেখেতৰ ভাষণে এক চিৰস্মৰণীয় ৰূপ আমাক দিলে। পৃথিৱীৰ দুজন বিশিষ্ট নাট্যকাৰ শংকৰদেৱ আৰু শ্বেক্সপিয়াৰ, এই দুয়োজনৰ তুলনামূলক বক্তৃতাৰে তেখেতে আমাৰ প্ৰত্যেকজনকে আপ্লুত কৰি তুলিলে, আৰু সেইকাৰণেই তেখেতক আমাৰ আটাইৰে হৈ শ্ৰদ্ধা কৃতজ্ঞতা প্ৰদান কৰিছোঁ। আমি আশা ৰাখিছোঁ এই বক্তৃতাই আমাৰ বিশ্ববিদ্যালয়ৰ লগত জড়িত সকলোকে উপকৃত কৰিছে, আৰু ডক্টৰ মহন্তই কোৱাৰ দৰে ছাৰে এই বক্তৃতাটো লিখিত ৰূপত আমাৰ আগত দিলে, আমি প্ৰকাশৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিম যাতে ইয়াক স্থায়ী ৰূপ দিব পাৰি। এইখিনিকে কৈ মই সকলোকে, বিশেষকৈ হিউমেনিটি স্কুল অফ থটৰ এই গোটেই অৰ্গেনাইজ কৰা, এই সংগঠন কৰা, এই সংগঠিত কৰা ব্যৱস্থা ইমান ধুনীয়াকে কৰিলে তাৰ কাৰণে আমাৰ ডাইৰেক্টৰ ইনচাৰ্জ ডক্টৰ প্ৰসেনজিতক আমাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইখিনিকে কৈ মই সংশ্লিষ্ট সকলোলৈকে পুনৰ শলাগৰ শৰাই আগবঢ়াই আজিৰ অনুষ্ঠানটোৰ সামৰণিৰ দিশে আগবাঢ়িছোঁ। ধন্যবাদ ছাৰ, আমি এইখিনিতে সভাখন অনুষ্ঠানটো শেষ হোৱা বুলি আমি ধৰি লৈছোঁ। ধন্যবাদ ছাৰ।